প্ৰশাসনৰ এনেদৰে বুলডজাৰ দবকা চহৰৰ ব্যাপক উচ্ছেদ অভিযান চলিছে। দবকা চহৰৰ বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠানত এনেদৰে উচ্ছেদ অভিযান চলাইছে প্ৰশাসনে। বৃহস্পতিবাৰে বিয়লি দিছিল উচ্ছেদৰ জাননী আৰু তাৰ পাছতেই প্ৰশাসনৰ বৃহৎ দলে চলাইছে অভিযান। উচ্ছেদৰ সামগ্ৰিক পৰিৱেশ দেখুৱাব আমাৰ সাংবাদিক বাবুল তালুকদাৰে। হয়, ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে দবকাত বৃহৎ অভিযান চলিছে। এয়া মই কেমেৰা পাৰ্চনক অনুৰোধ জনাম যে সামগ্ৰিক দৃশ্য দেখুৱাব। এয়া দবকা চহৰৰ দৃশ্য। দবকা চহৰত যিহেতু আজি পুৱাৰে পৰা উচ্ছেদ অভিযান আৰম্ভ হৈছে আৰু হোজাই প্ৰশাসনে যোৱাকালি দেখিবলৈ পোৱা গৈছিল তেওঁলোকে মাইক যোগে জাননী দিছিলে যে যিসকলে দবকাৰ চৰকাৰী ভূমিত যিসকলে অবৈধভাৱে গৃহ বা দোকান নিৰ্মাণ কৰিছে বা অট্টালিকা নিৰ্মাণ কৰিছে তেওঁলোকক উচ্ছেদ কৰা হ'ব। আৰু দেখিবলৈ পোৱা গৈছে পুৱাৰ ভাগৰ পৰা আৰক্ষী প্ৰশাসনৰ বৃহৎ দল আহি উপস্থিত হৈছে আৰু দুখনকৈ বুলডোজাৰেৰে ইতিমধ্যে উচ্ছেদ অভিযান চলোৱা হৈছে। আৰু দেখিবলৈ পোৱা গৈছে সামগ্ৰিক পৰিৱেশ আৰক্ষী আৰু প্ৰশাসনৰ লোকে উচ্ছেদ অভিযান চলাইছে দবকা পুলিচ পইণ্টৰ আশে পাশে থকা চৰকাৰী ভূমিসমূহত। আৰু যোৱাকালি দেখিবলৈ পোৱা গৈছিল যে হোজাইৰ মহকুমাধিপতি আৰু আৰক্ষী অধীক্ষকগৰাকী আহি উপস্থিত হৈছিলে দবকাত আৰু দবকাৰ প্ৰতিখন দোকানত আহি তেওঁলোকে ৰাইজক বুজনি দিছিল যে আজি ৰাতিপুৱাৰ পৰা উচ্ছেদ চলাব, যিসকলৰ ঘৰ আছে তেওঁলোকে খালী কৰি দিব লাগে আৰু যিসকলে নকৰে তেওঁলোকক উচ্ছেদ চলাব। আৰু দেখিবলৈ পোৱা গৈছে আজি পুৱাৰে পৰা আচলতে প্ৰশাসনে দুখনকৈ বুলডোজাৰ লৈ আহি উপস্থিত হৈছে আৰু ইতিমধ্যে উচ্ছেদ অভিযান আৰম্ভ কৰিছে। সামগ্ৰিক পৰিৱেশ আমি দেখুৱাই আছোঁ ইয়াত দবকা পুলিচ পইণ্টৰ দৃশ্য। আচলতে দবকাৰ বিভিন্ন প্ৰান্তত দবকা কাইলৈ প্ৰশাসনে যি জাননী দিছিল যে দবকা এছ বি আই বেংকৰ পৰা আৰম্ভ কৰি দবকাৰ পুৰণা দলংলৈকে যে ৰাস্তাৰ দুয়োকাষে 50 ফুটলৈকে যিসমূহ দোকান আছে বা বাৰাণ্ডা আছে সেইসমূহ উচ্ছেদ কৰিব, ন খালী কৰি দিব লাগে, অন্যথা উচ্ছেদ কৰিব। কিন্তু দেখিবলৈ পোৱা গৈছে যে একাংশ লোকে খালী কৰিছে যদি আন একাংশ লোকে খালী কৰা নাছিলে আৰু সেইবাবে আজি পুৱাৰে পৰা প্ৰশাসনে আহি উপস্থিত হৈছে আৰু দুখনকৈ বুলডোজাৰ এয়া সামগ্ৰিক পৰিৱেশ আমি দেখুৱাই আছোঁ। দুখনকৈ বুলডোজাৰ লগাই এনেকৈ এনেকৈ তেওঁলোকে আচলতে উচ্ছেদ অভিযান চলাইছে। দীৰ্ঘদিনৰ পৰা এইদৰে চৰকাৰী ভূমিত আচলতে ঘৰসমূহ নিৰ্মাণ কৰি ব্যৱসায় চলাই আছিলে একাংশ লোকে আৰু বিভিন্ন সময়ত দবকা সচেতন নাগৰিকসকলে আচলতে তেওঁলোকে অভিযোগ দিছিলে যে এইসমূহ খালী কৰিব লাগে। আৰু তাৰ পৰিপ্ৰেক্ষিতত প্ৰশাসনে যোৱাকালিৰ পৰা আচলতে তেওঁলোকে অভিযান চলাইছে। হোজাইৰ আৰক্ষী অধীক্ষক বা হোজাইৰ মহকুমাধিপতি আহি কাইলৈ যোৱাকালি আচলতে তেওঁলোকে আহি দবকাত উপস্থিত হৈছিলে আৰু প্ৰতিখন দোকানে দোকানে গৈ তেওঁলোকে ৰাইজক বুজনি দি কৈছিলে যে দবকাৰ যিসমূহ চৰকাৰী ভূমিত ৰাইজে অট্টালিকা বনাইছে বা তেওঁলোকে দোকানৰ বাৰাণ্ডাসমূহ সাজি তেওঁলোকে ব্যৱসায় কৰিছে সেইসমূহ খালী কৰিবলৈ তেওঁলোকে অনুৰোধ জনাইছিলে আৰু যিসকলে খালী নকৰে তেওঁলোকৰ আচলতে উচ্ছেদ চলাব বুলি তেওঁলোকে অৱগত কৰিছিলে। আৰু পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে আজি পুৱাৰে পৰা প্ৰশাসনৰ বৃহৎ দল আহি দবকাত উপস্থিত হৈছে আৰু ইতিমধ্যে দবকাৰ ৰাজচক্ৰ বিষয়াগৰাকী, দবকা আৰক্ষী চক্ৰ পৰিদৰ্শক অৰ্থাৎ দবকাৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীৰ সামগ্ৰিক পৰিৱেশৰ পৰ্যবেক্ষণ কৰা পৰিলক্ষিত হৈছে আৰু ইয়াতে শান্তিপূৰ্ণভাৱে এক প্ৰকাৰ উচ্ছেদ চলিছে। কোনো ধৰণৰ অশান্তিময় পৰিৱেশৰ সূচনা হোৱা নাই আৰু প্ৰশাসনে যোৱাকালিৰ পৰা আচলতে ৰাইজক বুজনি দিছিলে আৰু আজি পুৱা আচলতে প্ৰশাসনে এইদৰে দুখনকৈ বুলডোজাৰ লগাই এইমাত্ৰ উচ্ছেদ অভিযান আৰম্ভ কৰিছে আৰু দোকান ঘৰসমূহ আচলতে প্ৰশাসনে এনেদৰে ভাঙি দিয়া পৰিলক্ষিত হৈছে। যথেষ্ট লোক আছে, আমি সামগ্ৰিক পৰিৱেশ দেখুৱাই আছোঁ, ইয়াতে লোকসকল আহি সমবেত হৈছে, আমি সামগ্ৰিক পৰিৱেশ সেয়া আপোনালোকক দেখুৱাই আছোঁ। ইয়াত দবকা পুলিচ পইণ্টৰ পৰিৱেশ ইয়াত দেখিবলৈ পাইছে যে একাংশ লোকে নিজৰ নিজৰ দোকানৰ যিসমূহ সামগ্ৰী আছিলে সেই সামগ্ৰীসমূহ খালী কৰাৰ আচলতে প্ৰয়াস কৰিছে। তেওঁলোকে হয়তো ভবা নাছিল যে প্ৰশাসনে যিহেতু যোৱাকালি জাননী যোগে কৈছিলে যে এছ বি আই বেংকৰ পৰা পুৰণা বজাৰলৈকে যি মূল ৰাস্তা আছে সেই মূল ৰাস্তাৰ দুয়োকাষে 50 ফুটলৈকে যিসমূহ দোকান বা বাৰাণ্ডা আছে সেইসমূহ খালী কৰিবলৈ আহ্বান জনাইছিলে, যি মাইক যোগে তেওঁলোকে এনাউন্স কৰিছিলে। কিন্তু আজি পুৱাৰে পৰা আচলতে দবকাৰ বিভিন্ন প্ৰান্তত এইদৰে উচ্ছেদ চলাইছে। একাংশ লোকেও অসন্তুষ্টি প্ৰকাশ কৰিছে, যিহেতু একাংশ লোকে আদৰণি জনাইছে সামগ্ৰিক পৰিৱেশ, কিয়নো বিভিন্ন সময়ত ৰাইজে আবেদন নিবেদন কৰি আছিলে যে দবকাৰ যিসমূহ চৰকাৰী ভূমিত যিসকলে ব্যৱসায় চলাই আছে সেইসকলে খালী একাংশ লোক আছে। কি ক'ব আপোনালোকে আজি যে উচ্ছেদ চলি আছে? কালি ৰাতি এনাউন্সমেণ্ট কৰিছে, আমাৰ এইখিনি মাতযোগ লৈছে, মোৰ বাহিৰলৈকে গৈছে। প্লাছ কালি ৰাতি এনাউন্সমেণ্টৰ ওপৰত আমি প্ৰিপাৰেশ্যন কৰি এনাউন্সমেণ্টৰ ওপৰত ল'ম। এনাউন্সমেণ্ট কৰিছে দবকা ব্ৰিজৰ পৰা এছ বি আই বেংকলৈকে। এইখিনি ৰাস্তাৰ মাজত শুনিব পোৱা মতে বা সঁচাকৈ বহুত ডাঙৰ ডাঙৰ মানুহৰ মাটি সোমাইছে বা ঘৰ সোমাইছে।
কালি রাতির ভিতর সিহতে কিনা মেনেজ করেছে, ষড়যন্ত্র করেছে, তার ভিতর সেইখানে নহয় ফার্স্টত এইখানে ক্লিয়ারেশন হয়েছে। আর ইয়ার এইখানে মাটির ভিতর কিমানখিনিলৈকে যাব এইখানে আমার কাগজালে যদি দিলে হয়, আমার পারমিশন ইমান 20-25 লাখ টাকার মাল আছে, আহি কিমান রুকুদাকে আহি সাতের পেটা সব ভাঙি দিলে। কালি রাতে অ্যানাউন্সমেন্ট সিহতে দিছে ডবকা ব্রিজের পরা FBI লৈকে, রাতির ভিতর কিবা নজনাকে এইটু জায়গা কেনকে হৈ গল দিছে। আমার যদি কালি কিবা জনাই দিলে হয় যে এইখানে উচ্ছেদ করা হব, কালি এইখানে উচ্ছেদ কোনো কথাই নাই। এইপিনে ভঙ্গা হলে আজি দিনটো সময় পালো হয়, আজি ললো হয়। একাংশে আসলে গুরুতর অভিযোগ উত্থাপন করেছে, কৈছে যে প্রশাসনে যেহেতু যাকালি জাননি দিছিল যে মাইকযোগে মূল রাস্তা যে SBI বেঙ্কর পৰা পুরোনা দলংলৈকে যে মূল রাস্তা, সেই রাস্তার দুই কাষে 50 ফুট উচ্ছেদ চলাব বা তেনেকে জাননি দিছিল। আর আজি পুয়ারে পৰা আসলে বিভিন্ন প্রান্তত এইদরে উচ্ছেদ চলাইছে। একাংশ লোকে নিজের নিজের সামগ্রী সমূহ উলিয়াব পৰা নাই, তার কিছু লোকে অসন্তুষ্টি প্রকাশ করা পরিলক্ষিত হয়েছে, যদিও অধিকাংশ